এয়া হল নেলি আন্দোলনৰ দৃশ্য। মই হিন্দী নিউজ চেনেল ABP নিউজ চেনেলৰ পৰা মই এই ভিডিঅ' ফুটেজটো লৈছোঁ। তো এয়া চাৰিওফালে দেখিবলৈ পাইছে আপোনাৰ জুই লগাই দিছিল, সেইখিনি সময়ৰ ভিডিঅ' হয় এইবিলাক ফুটেজ। তো জুই লগাই দিছিল আৰু চাৰিওফালে আপোনাৰ পথাৰত দেখিবলৈ পাব ডেড বডি, মানে এনেকুৱা এটা ভয়ানক কাণ্ড হৈছিল 1983 চনত। তো মই তাৰ ওপৰতে মানে ভিডিঅ'টো বনাবলৈ আহিছোঁ। মোৰ তাততো তেনেকুৱা আগৰ পুৰণা ক্লিপ নাছিল, চ' মই হিন্দী নিউজ চেনেল এটাৰ পৰা ল'ব লগা হৈছে। তো এতিয়া বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো হেল্ল' ইউটিউব ফেমিলি, ৱেলকাম বেক টু মাই চেনেল আফজল ব্লগছ। তো আজি মানে আপোনাৰ অলপমান দুখ লগা কাহিনী এটাৰ ওপৰত মানে ভিডিঅ'টো বনাই আছোঁ। তো দুখ লগা এইকাৰণে কোৱা গৈছে যে 1983 চনত অসমত মানে হৈছিল কি বিশেষকৈ। তো অসমত 1983 চনৰ 18 ফেব্ৰুৱাৰী শুক্ৰবাৰৰ তাৰিখটোত, মানে আজিৰ যিটো তাৰিখ, আজিৰ যিটো বাৰ আৰু শুক্ৰবাৰৰ বাৰটো, তো এই বাৰটোতে মানে অসমত বহুত ডাঙৰ এটা হিংসাত্মক ঘটনা সংঘটিত হৈছিল। সেই ঘটনাটো মানে এনেকুৱা দুখ লগা আৰু এনেকুৱা ভয়ানক আছিল। তো যিসকলে এই ঘটনাটোৰ সন্মুখীন হৈছে সেইসকলে বিশেষকৈ গম পাইছে যে নাই, আমাক ওপৰৰ মালিকে এতিয়ালৈ যে পৃথিৱীত বচাই ৰাখিছে। কেনেকুৱা ধৰণৰ ঘটনাটো আছিল? ঘটনাটো আছিল আপোনাৰ মানে মানুহৰ মাজতে মানে যুদ্ধ আৰম্ভণি হৈছিল। যেনেকৈ বোবা বস্তু আপোনাৰ ধৰি লওক, এই বিশেষকৈ এই গৰুটোৱে ধৰি লওক, তো এই গৰুটোৱে আৰু এটা গৰু সন্মুখত পৰিলে সি ভাবিব যে দুইটাই দুশ্মন বুলি ভাবি দুইটাৰ মাজত বম এখন মানে এখন যুদ্ধ আৰম্ভণি হৈ যাব সিহঁতৰ মাজত। সি ইয়াক মাৰিয়েই পেলাবনে ই তাক মাৰি পেলাব, তেনেকুৱা নিচিনাই আছিল। তো সেই 1983 চনৰ যিটো 18 ফেব্ৰুৱাৰীৰ তাৰিখত যিটো ঘটনা সংঘটিত হৈছিল, সেই ঘটনাটো বিশেষকৈ এনেকুৱা ধৰণৰে আছিল যে মানুহে মানুহক কাটিছিল। মানে ইমানেই দুখ লগা, মানে ইমানেই দৰ্দনাক মানে কাহিনী আছিল। তো এইখন হ'ল আমাৰ মৰিগাঁৱৰ লগতে লাগি থকা এখন নেলি। এই গোটেই এখন আপোনাৰ মানে বিশেষকৈ যিটো যিখন মানে কাটাকাটি মানে হৈছিল, তো এই জেগাখিনিৰ পৰা অলপমান দূৰ আছিল, এৰিয়া এইটোৱে পৰে, কিন্তু ইয়াৰ পৰা অলপমান দূৰ আছিল। তো ইয়াত তেতিয়া আপোনাৰ এইবিলাক যে বিৰিণা গছ, আমাৰ মৰিগাঁৱৰ ফালে এইটো বিশেষকৈ বিৰিণা গছ বুলি কয়, তো এয়া চাৰিওফালে এসোপা মানে অকল বিৰিণা গছেৰে ভৰি আছিল। এতিয়া নতুনকৈ এয়া মানুহ চানুহ ঘৰ চৰ বনাইছে বাৰু। তো যিফালে যাওঁ, সৰু ল'ৰা ছোৱালী হওক, ডাঙৰ মানুহ হওক, মানে অকল ডেড বডি আছিল। মোৰ তাত কিছুমান ফটোগ্ৰাফছ আছে, আপোনালোকক দেখুৱাম বাৰু। তো এইকেইখন ফটোগ্ৰাফছ মই গুগলৰ পৰা ডাউনলোড কৰিছোঁ 1983 চনতো। তো ঠিক তেনেকুৱা এটা ইয়াত ঘটনা সংঘটিত হৈছিল। তো মানে চাৰিওফালে তেজেৰে ৰাঙলী হৈ গৈছিল। ইয়াত এখন নদী আছে, কিলিং নদী বুলি কয়। সেই নদীখনেৰে যে পানীটো বৈ গৈছিল, সেই পানীটো মানে মানে গোটেই পানী বুলি নকয়, তেজে বৈ গৈছিল অকল, মানে গোটেই মানে আপোনাৰ মানুহ যে কাটিছিল পেলাইছিল চব তেজ তাত গৈছে। তো সেই নদীখনৰ পানীটোও মানে ৰঙা হৈ গৈছে, তেজ আৰু গোটেই মানুহে মানে পানী নহয়, তেজ অকল তেজ গৈছিল। তো আজি ভাবিলো কি যে মই মৰিগাঁও থাকোঁ হয় ওচৰতে, বোলো ইয়াৰ ওপৰত অলপমান সৰু সুৰাকৈ হওক ভিডিঅ' এটা বনাওঁ। তো ইয়াত মানে এজন স্থানীয় বাসিন্দা, তো তেখেতে এই ঘটনাটো বিশেষকৈ নিজৰ ফ্ৰণ্টাফ্ৰণ্টিৰ সন্মুখী হৈছিল, মানে 1983 চনৰ যিটো 83 চনৰ ইয়াত মানে ঘটনাটো হৈছিল। তো ভাবিছোঁ কি তেখেতক লগত অলপমান কথা পাতোঁ, তো তেখেতে ভালকৈ বুজাই ক'ব যে হৈছিল কি বিশেষকৈ অসমত। তো বলক তেখেতৰ মুখৰ কথাখিনি আমি শুনো। তো জাগা এইখিনি আছিল বিশেষকৈ চাৰিওফালে। তো তাতো যাম, অলপ আগুৱাই যাম, যিখন নদীত আপোনালোকৰ মানে গোটেই চাৰিওফালে তেজ হৈ গৈছিল, তো তাতো যাম। তো এতিয়া তাৰ আগতে এইখিনিৰ স্থানীয় বাসিন্দা এজনৰ লগত কথা পাতিলোঁ। তেখেতৰ ঘৰ আমাৰ ঘৰৰ ওচৰতো মৰিগাঁওতো হয়, এতিয়া তেখেত ইয়াৰে স্থানীয় বাসিন্দা হয়। তো তেখেত মানে এই মানে আন্দোলনটোত তেখেত আছিল মানে। তো মই ইয়াৰে এজন স্থানীয় বাসিন্দা তেখেত হয়, তেখেতে এই মানে কাহিনীটোৰ লগত পুৰা মানে লাগি আছে। তো তেখেতক মই সুধিম যে তেখেতে প্ৰথমতে তেখেতৰ নামটো আমি আপোনালোকে জানিব, আপোনাৰ নামটো মোহাম্মদ মাইনুদ্দিন। তো এই কাহিনীটো মানে আপোনাৰ চকুৰ সন্মুখত হৈছিল নেকি একেবাৰে? হয়, তেতিয়া আমাৰ বয়স 12-13 বছৰমান হয়, তেতিয়া আমাৰ চকুৰ আগতেই হৈছিল। দিনৰ 8টা বজাৰ পৰা জুই লগাই পেলাই ঘৰ চৰ পুৰিছে, তাৰপাছত 10টা 11টাৰ পৰা মানুহ মৰা আৰম্ভ কৰিছে।
তারপর তিনটা মান বাজার ঘটনাটা সমাপ্ত হয়। তেতিয়া সি আর পি আহি পাইছে, তারপর যেখিনি হয়েছে আমার চকুর আগতে হয়েছে। তো ইয়াত অকল মুসলমান মানুহে মরিছিল নে তার মাজত বাহিরা কিবা জাতির মানুহ হেৰি হৈছিল? এইটো ঘটনা মুসলমান মানুহ মরিছিল বা সিহঁতে কোনোবা মানে মারিবলৈ আহি দুই এজন কিজানি কোনোবা ফালে মরিবও পাৰে, কিন্তু এনে একচাটিয়া মুসলিম মানুহ মরিছে বেছি, সৰু সৰু ল'ৰা ছোৱালী আৰু মাইকী মানুহ বেছি মরিছে। তো আৰু ইয়াত মই মানে অলপমান জানিব পাৰিছিলোঁ মাদাৰ টেৰেছা তেখেত আহিছিল নেকি ইয়াত এইটো খবৰ ল'বলৈ? 83 আৰু তেতিয়া আমি গম নাপাওঁ আহিছে না নাহিছে, এইটো আমি কিন্তু গম নাপাওঁ। তো ইয়াততো বহুত মানুহ চাগে আপোনালোকৰ পৰিয়ালত তেনেকুৱা কিবা এইটো ঘটনাত মোৰ নিজা ডাঙৰ ককাই এজন মৰিছে এই ঘটনাটোতো, খুৰা মৰিছে, তাৰপাছত ইঞ্জুৰিও হৈছে মোৰ ভতিজা আকৌ ককায়েকৰ ভনীয়েক ইঞ্জুৰিও হৈছে। ঘটনাটোতো ভয়ংকৰ হৈছে, এনেকুৱা মানে হ'ব বুলি আমি কেতিয়াও ভবা নাছিলোঁ। তো আপোনালোকে গম পাইছে যে বহুত মানে দুখ আৰু বেদনাদায়ক আছিল তেখেত, সেইটোৰ মাজেৰে মানে তেখেতে পাৰ কৰি আহিছে। তো তেখেতৰ পৰিয়ালৰ দুজন মানুহ মানে হেৰুৱাবলগীয়া হৈছে এই ঘটনাটোতে। তো ইয়াত আৰু বহুত মানুহ আছে তেনেকুৱা ধৰণৰে, মানে বহুত নিজস্ব, কোনোবাই কাৰোবাৰ ল'ৰা ছোৱালী হেৰুৱাইছে, কোনোবাই কাৰোবাৰ ৱাইফক হেৰুৱাইছে, আৰু কোনোবাই নিজৰ ভাই ককাই মায়ে বাবা সকলোকে হেৰুৱাব লগা হৈছে। আছে ন কাৰোবাৰ হাত কাটা আছে, কাৰোবাৰ চকু নাই, কাৰোবাৰ ভৰি কাটা এতিয়াও আছে, এতিয়াও আছে মানে আছে ন কিন্তু হ'লেও আজি তাৰপিছত এইটো এইখিনি মানুহে চৰকাৰৰ ফালৰ পৰা আৰু কিবা সহায় সহযোগিতা পাইছিল নে এইটো ঘটনা হোৱাৰ পিছত? চৰকাৰী হিচাপে পোৱাৰ মাজত এজন মৃত্যুকৰ্প আছে 5,000 টকা পাইছিল আৰু 3 মানকৈ টি তেতিয়া আৰু তেতিয়াই আৰু একো পোৱা নাই। তো এইখিনিয়ে আছিল এই নেলিৰ মানে আন্দোলনৰ বিষয়ে মই অলপমান যিখিনি দেখুৱাবলৈ আহিছিলোঁ। তো এতিয়া কিলিং নদীৰ ভিডিঅ'টো দেখুৱাই লাষ্ট তাতে মানে গোটেই তেজ মানে সেইফালে বোলে বৈ গৈছিল। কিলিং নদী আৰু কপিলি নদীৰ মানে একদম লাষ্ট মূৰত, হয় মানে কিলিং নদীৰ পানী আহি পেলাই কপিলি নদীত পৰে, এই কপিলি নদী আৰু কিলিং নদীৰ মুখত মানে ঘটনাটো ভয়ংকৰ হিচাপে তাত হৈছে, তাত হৈছে, তাত বেছি হৈছে। আৰু এই বসুন্ধৰী বিল বুলি কয় যে বিল আছে এটা, এই বিলত পৰি পেলাই মাইকী মানুহ আৰু কেঁচুৱা কেঁচুৱা ল'ৰা ছোৱালী এইবিলাকক মাৰিছে মাৰিছে। তো এতিয়া আমি যাম কিলিং নদী, তো কিলিং নদীৰ ভিডিঅ'টো তাতে শেষ কৰিম। তো মই বৰ্তমান কিলিং নদীৰ ওচৰতে আছোঁ, মানে যিখন কিলিং নদী মানে কিলিং বুলি কয় এখনক। তো কিলিং আৰু নদী ব্ৰহ্মপুত্ৰতে পৰিছে দুয়োটা যাই পেলাই। তো তাৰ লগতে মই আছোঁ যিটো ছাইডৰ পৰা আপোনাৰ তেজ মানে আপোনাৰ মানে এই যিটো মানে আন্দোলন হওঁতে যিবোৰ মানুহৰ তেজ, সেই তেজবোৰ মানে পানীত যে ভাঁহি আহিছিল, মানে গোটেই পানী ৰঙা হৈ আছিল, এইটো ছাইডৰ পৰা আহিছিল সেই টেষ্টটো। আৰু ইফালে এটা আছে, এইফালে এখন হ'ল নদী। তো এইটো যাই পেলাই ব্ৰহ্মপুত্ৰতে পৰিছে। মই বেক কেমেৰা দি অলপমান ভালকৈ দেখুৱাই আছোঁ, আপোনালোক চাই থাকক। তো এইটো এটা নদী, তো এইটো নদী এইফালৰ পৰা বৈ গৈ পেলাই এইফালে গৈছে। আৰু এইটো হ'ল আপোনাৰ কিলিং। তো এই তেজ যে বৈ আহিছিল 83 চনৰ আন্দোলনটোত, তো এই আন্দোলনৰ পৰা যিটো তেজ মানে বৈ আহিছিল, তো এইফালে গৈ এইফালে এইটো একেলগে হৈছিল। তো এই নদীখন আৰু কিলিংখন দুইখন মানে এনেকুৱা এটা মানে ঠাই, আপোনাৰ এইটো ছাইডৰ পৰা এইটো আহি ইয়াতে লগ হৈছে, এইটো ছাইডৰ পৰা এইটো আহি ইয়াত লগ হৈছে। কিন্তু ইয়াৰ পাৰ্থক্য এটাই, কিলিঙৰ যিটো পানী আপোনাৰ এইটো কিলিঙৰ যিটো পানীটো মানে অলপ ৰঙা টাইপৰ, মানে অলপ ঘোলা, আৰু যিটো নদীৰ পানীটো সি অলপমান মানে চাফা টাইপৰ, আপোনালোকে ধৰিব পাৰিছে চাগে কেমেৰাত। তো ইয়াৰ পাৰ্থক্যটো এইটোৱে আৰু। তো এইখনেই আছিল কিলিং। তো ভিডিঅ'টো চাই যদি ভাল লাগিল চেনেলটো ছাবস্ক্রাইব কৰক আৰু ভিডিঅ'টো লাইক এটা কৰক। তো আজিলৈ ইমানখিনিতে আছিল, ভালে থাকক, সুখে থাকক। তো ইয়াতে লাষ্ট ফিনিশিং ছানগ্লাছ, তাৰ লগত মাস্কখন মানে বান্ধি দিছোঁ, ওচৰত মানে তেনেকুৱা কৰোনা পেচেণ্ট নাই সেইবাবেই।